উদন্ত যুবকৰ আক্ৰমণত শিল্পীয়ে হেৰুৱালে প্ৰাণ। সামান্য কথাতেই বাদ্যযন্ত্ৰী শিল্পীৰ ওপৰত প্ৰাণঘাতী আক্ৰমণ চলাইছিল উদন্ত যুবকৰ দলে। আক্ৰমণকাৰী পলাশ দাসক গ্ৰেপ্তাৰ মৰাণ আৰক্ষীৰ। বিগত দেওবাৰে নিশা পলাশ দাস আৰু তেওঁৰ লগৰীয়াৰ দলে বাদ্যযন্ত্ৰী শিল্পী জিয়াউৰ ৰহমানৰ ওপৰত চলাইছিল আক্ৰমণ। দেওবাৰে নিশা প্ৰায় 8 বজাত এখন দোকানৰ পৰা কিছু সামগ্ৰী কিনি নিজ ঘৰলৈ খোজেৰে গৈ আছিল ফৰিদ ওৰফে জিয়াউৰ ৰহমান। সেই সময়তেই পলাশ দাস আৰু কেইজনমান যুৱকৰ সৈতে আগবেটা হোৱাত সন্মুখৰ পৰা যুৱকৰ দলটোক আঁতৰি দিবলৈ কৈছিল ফৰিদে। কিন্তু এই ঘটনাই কাজিয়াৰ ৰূপ ধাৰণ কৰে আৰু তাৰ পাছত যুৱকৰ দলটোৱে বেয়াকৈ প্ৰহাৰ কৰে ফৰিদ ওৰফে জিয়াউৰক। এই আক্ৰমণ চলাইছিল মূলতঃ মৰাণ নতুন নগৰ পলাশ দাস আৰু এজন যুৱকে। দোকানৰ ওচৰতে ল'ৰাটো মানে অকণমান আগবেটি আছিলে। ল'ৰাটোক ক'লে যে ভাইটি তুমি আঁতৰি দিয়া, কঁকালত হাতখন লাগিলে তাৰ। মোৰ ল'ৰাটোৰ হাতখন কঁকালত লগাৰ কাৰণে সি কি কৰিলে, মাৰি দিলে। তই মোৰ গাত বেয়া মাতেৰে কৈছে তই মোক হাত কেলে লগাবি, তেতিয়া তাক 2-3 ঘোচা মাৰি পেলাই পেলাই দিলে। পিছতে শুনিছোঁ বুঢ়ীয়ে বুঢ়ীয়ে মাৰিছে বুলি। ইয়াৰ পিছতেই মৰাণ আৰক্ষীৰ কাষ চাপি ফৰিদে গোচৰ দিবলৈ সাজু হয় যদিও ফৰিদৰ চিকিৎসাৰ সকলো ব্যয় বহন কৰিম বুলি আক্ৰমণকাৰী যুৱকৰ দলে প্ৰতিশ্ৰুতি দিয়াৰ পিছতেই গোচৰ প্ৰত্যাহাৰ কৰি এজাহাৰ উঠাই লৈছিল ফৰিদে। কিন্তু মাত্ৰ 4 দিনতেই ফৰিদৰ স্বাস্থ্যৰ অৱনতি ঘটে আৰু বুধবাৰে মৃত্যুক আঁকোৱালি লয় ফৰিদে। এই ঘটনাৰ পিছতেই বুধবাৰে নিশা মৰাণ আৰক্ষী থানাত এজাহাৰ দাখিল কৰে পৰিয়ালৰ লোকে। পৰিয়ালৰ এজাহাৰৰ ভিত্তিত নিশাই আক্ৰমণকাৰী পলাশ দাসক গ্ৰেপ্তাৰ কৰে মৰাণ আৰক্ষীয়ে। ভগৱানে লৈ গ'ল মোৰ ল'ৰাটো, সিয়ে মাৰি পেলালে মোৰ ল'ৰাটো। সেইকাৰণে আকৌ মই তাৰ ওপৰত কেছটো দিব বিচাৰিছোঁ, আকৌ শাস্তি ৰক। সি মোৰ ল'ৰাটোক এতিয়া আজি এনেকুৱা ঘটনাটো কৰিলে, বেলেগ দিন আকৌ বেলেগক কৰিব, বেলেগ মাকৰ ল'ৰা এটা যাবগৈ। উল্লেখ্য যে 55 বছৰীয়া বাদ্যযন্ত্ৰী শিল্পীগৰাকীয়ে এসময়ত বহুত জনপ্ৰিয় শিল্পীৰ সৈতে গীটাৰ বজোৱাৰ লগতে মিউজিক টেন এণ্ড ডেন্স একাডেমীৰ জৰিয়তে উঠি অহা প্ৰজন্মক সংগীতৰ শিক্ষা দি আহিছিল। মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।